কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজিৰ অনুষ্ঠানলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই অনুষ্ঠানত আমি বিশেষকৈ স্নাতক পৰ্যায়ত প্ৰথম ষান্মাসিকৰ প্ৰথম পাঠ্য বিষয়ৰ আমি আচলতে আজি এটি থূলমূল আভাস দিবলৈ আমাৰ শিক্ষাৰ্থীসকলে যাতে আমাৰ যিখন পাঠ্য বিষয় আছে যেনে বেচিক প্ৰিন্সিপলছ এণ্ড থিয়ৰিজ অৱ এডুকেশ্যন অৰ্থাৎ শিক্ষাৰ নীতি আৰু তত্ত্ব এই পাঠ্য বিষয়খনত আচলতে কেনেধৰণৰ অধ্যায় আমি প্ৰস্তুত কৰা হৈছে আজি আমি এই অনুষ্ঠানৰ জৰিয়তে আমাৰ শিক্ষাৰ্থীসকলক কিছু আভাস দিবলৈ চেষ্টা কৰিম। এই শিক্ষাৰ নীতি আৰু তত্ত্ব নামৰ এই পাঠ্য বিষয়খন মূলতঃ 15টা অধ্যায় আছে আৰু এই পাঠ্য বিষয়ৰ জৰিয়তে আমাৰ শিক্ষাৰ্থীসকলে যাতে শিক্ষাৰ বেচিক প্ৰিন্সিপলছ বা বেচিক কনচেপ্টনো কি বা শিক্ষাৰ মূল ধাৰণা কি বা ইয়াৰ বিভিন্ন নীতিসমূহ কেনেধৰণৰ বা ইয়াৰ বিভিন্ন শিক্ষাৰ বিভিন্ন প্ৰকাৰসমূহ কেনেধৰণৰ বা ইয়াৰ ইণ্টাৰ ৰিলেটেড কম্পনেণ্টছবোৰ আদাৰ উপাদানবোৰ কেনেধৰণৰ তাৰোপৰি প্ৰাচ্য বা বিভিন্ন পাশ্চাত্যৰ শিক্ষাবিদসকলে শিক্ষাৰ বিষয়ে কেনেধৰণৰ তেওঁলোকৰ মতামত আগবঢ়াইছে এই বিষয়ে এই পাঠ্য বিষয়খনৰ জৰিয়তে আমাৰ শিক্ষাৰ্থীসকলে জানিব পাৰিব। এতিয়া যদি আমি এই অধ্যায় এই পাঠ্য বিষয়ৰ প্ৰথম অধ্যায়টোৰ বিষয়ে আজি আমি আলোচনা কৰিবলৈ যাওঁ, তাৰ বেছিক এটা অধ্যায় হ'ল আৰু ইয়াৰ অধ্যায় নাম্বাৰ যিটো 1, সেই অধ্যায়ৰ তাৰ টাইটলটো হৈছে মিনিং এণ্ড কনচেপ্ট অফ এডুকেশ্যন, অৰ্থাৎ শিক্ষাৰ বেছিক ধাৰণা আৰু ইয়াৰ অৰ্থ। যদি এই অধ্যায়টিৰ জৰিয়তে সাধাৰণতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে শিক্ষা বিষয়ৰ একদম যিটো বেচিক যিটো নলেজ, আচলতে শিক্ষানো কিয় লাগে, শিক্ষাৰ বিভিন্ন ইয়াৰ অৰ্থ কি, শিক্ষাৰ বিভিন্ন পাশ্চ বা পাশ্চাত্য শিক্ষাবিদসকলে শিক্ষাৰ বিষয়ে কি ধৰণৰ তেওঁলোকৰ মতামত আগবঢ়াইছিলে বা ইয়াৰ বিভিন্ন প্ৰচেছসমূহ কেনেধৰণৰ, ইয়াৰ প্ৰক্ৰিয়াবোৰ কেনেধৰণৰ, এই বিষয়ে জনাৰ লগতে বিভিন্ন প্ৰকাৰ আৰু ইয়াৰ বিভিন্ন পৰিসৰ, শিক্ষাইনো কিমান এটা পৰিসৰ, কিমান স্কোপ, মানে শিক্ষাই কিমান দূৰলৈ আগুৰি ৰাখিছে, এই সম্পৰ্কে কিছু আভাস আমাৰ শিক্ষাৰ্থীসকলে জানিব পাৰিব। 7th century BC-ত যিজন আমাৰ টাৱানিজ ৰিফৰ্মাৰ, তেওঁ বিচিকুৱান চাং, তেওঁ এষাৰী প্ৰখ্যাত উক্তি এষাৰী আছিলে, ইফ ইয়'ৰ প্লেন ইজ ফৰ 1 year, প্লেণ্ট ৰাইজ, ইফ ইয়'ৰ প্লেন ইজ ফৰ 10 years, প্লেণ্ট ট্ৰিজ, এণ্ড ইফ ইয়'ৰ প্লেন ইজ ফৰ 100 years, এডুকেট চিলড্ৰেন, এডুকেট পিপুল। অৰ্থাৎ শিক্ষাৰ জৰিয়তে যে শিক্ষাই যে এটা সংস্কৃতিৰ বাহক বা সংস্কৃতিৰ পোষক বা এখন দেশৰ যিটো ডেভেলপমেণ্ট প্ৰচেছ, বিকাশৰ যিটো প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াটো যে শিক্ষাই এটা চালিকা শক্তিৰূপে কাম কৰে বা নিয়ন্ত্ৰণ কৰে, এই বিষয়ে তাত আচলতে বিভিন্ন সকলোৱে এই কথাটো কোনো নুই কৰিব নোৱাৰে। আৰু লগতে শিক্ষাৰ দ্বাৰাই যে এজন মানুহক তেওঁৰ প্ৰয়োজনীয় জ্ঞান, তেওঁৰ প্ৰয়োজনীয় কৌশল এইখিনি আয়ত্ত কৰি সমাজত মানুহ এজনে বা ব্যক্তি এজনে নিজকে এক যাতে মৰ্যাদাপূৰ্ণ জীৱন যাপন কৰিব পাৰে, এই লক্ষ্যকে আচলতে শিক্ষাৰ মূল লক্ষ্য হিচাপে ধৰি লোৱা হয়। এতিয়া যদি আমি এই অধ্যায়টিৰ জৰিয়তে আমি যদি চাওঁ যে আচলতে শিক্ষানো কি, শিক্ষা কি বুলি কোৱাৰ লগে লগে আমি কওঁ যে শিক্ষা, এডুকেশ্যন ইজ এ লাইফ লং প্ৰচেছ। আচলতে শিক্ষা এক জীৱনজোৰা প্ৰক্ৰিয়া আৰু এই জীৱনজোৰা প্ৰক্ৰিয়াৰ জৰিয়তে গোটেই যিটো লিভিং মানে আমাৰ সমাজ এখন আছে, যিখন আমাৰ ছ'চাইটি, যিখন আমাৰ সমাজ, এই সমাজখনত এজন মানুহে নিজকে এজন নলেজ এনেবল্ড মানুহ হিচাপে, ব্যক্তি হিচাপে, নিজকে সুনাগৰিক হিচাপে গঢ়ি তোলাৰ ক্ষেত্ৰত শিক্ষাই আচলতে এক চালিকা শক্তি হিচাপে কাম কৰে। শিক্ষাৰ জৰিয়তে এজন মানুহে এনেকুৱা এটা শক্তি পায় যাৰ জৰিয়তে এজন ব্যক্তি নিজৰ যিটো ক্ৰিটিকেল থিংকিং, নিজৰ যিটো বা নিজৰ যিটো ৰেচনেল পাৱাৰ, এইখিনি পাৱাৰখিনি, যিটো নিজৰ চিন্তা শক্তি, সূক্ষ্মভাৱে বিচাৰ বিশ্লেষণ কৰা শক্তি, এই এনেধৰণৰ শক্তিসমূহ আচলতে শিক্ষাৰ জৰিয়তে এজন মানুহে আয়ত্ত কৰিব পাৰে। আচলতে শিক্ষাৰ জৰিয়তে ইট ডেভেলপছ এ চাৰ্টেন লেভেল অফ এফিচিয়েঞ্চি আৰু ইন দ্য পাৰফৰ্মেঞ্চ অফ দ্য ৱৰ্ক। অৰ্থাৎ এজন
কিবা এটা কামৰ যিটো পাৰফৰ্মেঞ্চ, এই পাৰফৰ্মেঞ্চটো শিক্ষাৰ আচলতে জৰিয়তে সেই এফিচিয়েঞ্চি লেভেলটো সাধাৰণতে মানুহে বিকশাই তুলিব পাৰে। সেইকাৰণে এজন মানুহে এডুকেশ্যনক কি বুলি কোৱা হয়, ইজ এ প্ৰি ৰিকুইজিট কণ্ডিশ্যন ফৰ দি একুইজিশ্যন অফ নলেজ, এনহেন্সিং স্কিলছ, ডেভেলপিং এটিটিউড এণ্ড ভেলুজ। Therefore, as a human being, we need education because it provides us with the knowledge and skills to lead a meaningful life. অর্থাৎ এজন মানুহে তেওঁৰ প্ৰয়োজনীয় জ্ঞান, তেওঁৰ প্ৰয়োজনীয় কৌশল আয়ত্ত কৰি জীৱনৰ যিটো জীৱনৰ প্ৰতি যিটো যি ধৰণৰ মানুহৰ এটা মূল্যবোধ থাকিব লাগে, সেই মূল্যবোধ মানুহ এজনে শিক্ষাৰ জৰিয়তে বিকশাই তুলিব পাৰে, লগতে সমাজত সেই জ্ঞান আয়ত্ত কৰি এটা অৰ্থপূৰ্ণ জীৱন যাপন কৰিব পাৰে। যদি আমি এতিয়া শিক্ষাৰ বেচিক মিনিংটো চাওঁ, ইয়াৰ অৰ্থ চাওঁ, তেতিয়াহ'লে আমি ইতিমধ্যে কৈছোঁ, এডুকেশ্যন ইজ নাথিং, ইট ইজ এ লেচন অফ লাইফ এক্সপিৰিয়েঞ্চ। অৰ্থাৎ আমি যিটো জীৱনব্যাপী যি অভিজ্ঞতা আমি আহৰণ কৰোঁ, সেই অভিজ্ঞতাকে আচলতে শিক্ষা বুলি কোৱা হয়। যদি আমি দ্য টাৰ্ম এডুকেশ্যন, অৰ্থাৎ এডুকেশ্যন শব্দটো ক'ৰ পৰা আহিছে আমি চাওঁ, বা ইয়াৰ কোনটো শব্দৰ পৰা আহিছে, তেতিয়াহ'লে এইটো লেটিন ৱৰ্ড এডুকেয়াৰৰ পৰা আহিছে, EDUCARE, এডুকেয়াৰ শব্দৰ পৰা আহিছে। ইয়াৰ অৰ্থ হৈছে টু ব্ৰিং আউট, টু নাৰিছ অৰ টু ট্ৰেইন। অৰ্থাৎ এটা শিশুৰ যি সুপ্ত প্ৰতিভাসমূহ আছে, এই প্ৰতিভাসমূহ বিকশাই তোলাটোকে বা ট্ৰেইনিং দি পেলাই বিকশাই প্ৰশিক্ষণ দি বা সেইখিনি সেই সুপ্ত প্ৰতিভাসমূহ বিকশাই তোলাটোৱে আচলতে শিক্ষাৰ বিশেষ অৰ্থ বুলি বা ইয়াৰ বিশেষ কৰ্তব্য বুলি ধৰি লোৱা হয়। এতিয়া একচুৱেলি দ্য এডুকেশ্যন মোল্ড আৱাৰ বিহেভিয়াৰ, অৰ্থাৎ আমাৰ যি ধৰণৰ আচৰণ আছে সেই আচৰণসমূহ আমাৰ পৰিশোধন কৰি সেই আচৰণসমূহ যাতে আমি এটা প্ৰকৃত ব্যক্তিত্ব বা পাৰ্চনেলিটি এটা গঢ়ি তুলিব পাৰোঁ শিক্ষাৰ জৰিয়তে, এইটোহে আচলতে শিক্ষাৰ বিশেষ লক্ষ্য বুলি ধৰি লোৱা হয়। আৰু এই শিক্ষাৰ জৰিয়তে ব্যক্তিসকলে আচলতে নিজৰ যিটো মূল্যবোধ, জীৱনৰ প্ৰতি যিটো মূল্যবোধ, সেই মূল্যবোধৰ যিটো এটিটিউড, যিটো মানুহ এজনৰ নিজৰ জীৱনৰ প্ৰতি যেনেধৰণৰ আচৰণ কৰিব, সমাজত যেনেধৰণৰ এটা আচৰণ কৰিব লাগে, বা পৰিয়ালত যিধৰণৰ এজন ব্যক্তি হিচাপে সমাজত মানুহ হিচাপে চলিবৰ কাৰণে যেনেধৰণৰ ব্যক্তিত্বৰ প্ৰয়োজন, যেনেধৰণৰ আচৰণৰ প্ৰয়োজন, সেই তেনে আচৰণসমূহ আচলতে শিক্ষাৰ জৰিয়তেহে সংশোধন কৰি এটা সু এজন ব্যক্তিক সমাজত সু নাগৰিক হিচাপে গঢ়ি তুলিব পাৰে। এতিয়া যদি আমি শিক্ষাৰ অৰ্থসমূহ বিষয়ে পাতিবলৈ যাওঁ, তেতিয়াহ'লে ইয়াতে আচলতে দুটা অৰ্থ আছে, এটা নেৰ' মিনিং, অৰ্থাৎ এটা সংকীৰ্ণ অৰ্থত আমি শিক্ষাক চাব পাৰোঁ, আৰু এটা ৱাইডাৰ মিনিং, এটা বহল পাৰ্স্পেক্টিভতো শিক্ষাৰ অৰ্থ আমি চাব পাৰোঁ। যদি আমি সংকীৰ্ণ অৰ্থত শিক্ষা মানে কি বুজা যায়, তেতিয়াহ'লে দেখা যায় যে ইট ইজ এ জাষ্ট এ ফৰ্মেল টাইপ অফ এডুকেশ্যন, অৰ্থাৎ আনুষ্ঠানিক যিটো শিক্ষা, য'ত টাইম বাউণ্ড থাকে, য'ত সময়ৰ কথা থাকে, এটা বয়সৰ কথা থাকে, যে এটা ছবছৰ বয়স হোৱাৰ লগে লগে ক্লাছ ওৱানত এজন শিশু আহিব লাগিব, বা 10:00 বজাৰ পৰা 3 বজাৰ ভিতৰত, বা এনেকুৱা যিটো সময়ৰ লিমিটেশ্যন থাকে আনুষ্ঠানিক শিক্ষাত, য'ত টিচাৰ এজন টিচাৰ চেণ্টাৰ্ড হয়, য'ত শিক্ষক কেন্দ্ৰিক হয়, য'ত এখন ফিক্স কাৰিকুলামৰ ব্যৱস্থা থাকে, তেনেধৰণৰ শিক্ষাক আচলতে সংকীৰ্ণ অৰ্থত শিক্ষা বুলি কোৱা হয়। যদি আমি ইয়াৰ যদি বহল অৰ্থৰ শিক্ষা চাওঁ, তেতিয়াহ'লে আমি জানো যে ইট ইজ এ লাইফ লং, এডুকেশ্যন ইজ এ লাইফ লং প্ৰচেছ। আমি ইতিমধ্যে কৈছোঁ গোটেই জীৱনটোৱে আচলতে শিক্ষা। আমি দৈনন্দিন জীৱনত যেনেধৰণৰ অভিজ্ঞতা লাভ কৰোঁ বা জীৱনব্যাপী আমি যেনেধৰণৰ অভিজ্ঞতা লাভ কৰোঁ, সেই গোটেই অভিজ্ঞতাসমূহকে শিক্ষাৰ ভিতৰত পৰে বুলি কোৱা হয় বহল অৰ্থত। দেয়াৰ ইজ নো ফিক্স কাৰিকুলাম এণ্ড মেথড, কোনো ধৰণৰ পাঠ্যক্ৰম বা কোনো মেথডলজি তেনেকুৱা ধৰণৰ ফিক্স তেনেকুৱা ফৰ্মেট সাধাৰণতে এই ব্যৱস্থাত নাথাকে, আৰু বহুত ৰিজিডিটিৰ পৰা এইটো মুক্ত বুলি কোৱা হয়, ফ্ৰী ফ্ৰম দ্য ৰিজিডিটি, যে টাইমৰ কথা থকা ইয়াত তেনেকুৱা ধৰণৰ টাইমৰ কথা নাথাকে, কোনো বয়সৰ কথা নাথাকে, জিঅ'গ্ৰাফিকেল কনষ্ট্ৰেইণ্ট নাথাকে, এনেকুৱা বা টিচাৰ চেণ্টাৰ্ড নহয়, এই গোটেই এনেকুৱা ধৰণৰ ৰিজিডিটিৰ পৰা সাধাৰণতে খুব, সেইকাৰণে এই গোটেই চিষ্টেমটোক লাৰ্ণাৰ চেণ্টাৰ্ড বুলি কোৱা হয়। ৱাইডাৰ মিনিং অফ এডুকেশ্যন হৈছে লাৰ্ণাৰ চেণ্টাৰ্ড, ব্যক্তিকেন্দ্ৰিক শিক্ষা আচলতে হয়, আৰু সেইকাৰণে এই গোটেইটো অপেন টু একচেছ, অপেন টু আইডিয়াজ। যদি এজন ব্যক্তিয়ে যেতিয়াই যি ধৰণৰ সুবিধা শিক্ষা ল'ব খুজিছে, দৈনন্দিন জীৱনৰ পৰা পোৱা অভিজ্ঞতাই হওক,
তেওঁ যি ধৰণৰ আইডিয়াজ তেওঁ পাইছে এই গোটেইসমূহকে আচলতে এটা বহল অৰ্থত শিক্ষাৰ শিক্ষা বুলি আমি ক'ব পাৰোঁ। এই শিক্ষা সম্পৰ্কে আমি জানো যে বিভিন্ন পাশ্চ্য বা পাশ্চাত্য শিক্ষাবিদসকলে বিভিন্ন ধৰণৰ তেওঁলোকৰ মতামত পোষণ কৰিছিলে। যদি আমি পাশ্চ্যৰ ক্ষেত্ৰত চাওঁ, মহাত্মা গান্ধী, স্বামী বিবেকানন্দ, ৰবীন্দ্ৰনাথ টেগোৰ আদিৰ দৰে শিক্ষাবিদসকলে তেওঁলোকৰ নিজৰ নিজৰ মতামত আগবঢ়াইছিলে। যদি পাশ্চাত্যৰ শিক্ষাবিদসকল চাওঁ, তেতিয়াহ'লে প্লেটো, এৰিষ্টটল, জন ডিউই, ৰেডেন, ৰেমন আদিসকলে পাশ্চাত্যৰ শিক্ষাৰ বিষয়ে তেওঁলোকৰ নিজৰ নিজৰ মতামত আগবঢ়াইছিলে। আৰু এই ক্ষেত্ৰত আমাৰ শিক্ষাৰ্থীসকলে আচলতে গান্ধীজীয়ে শিক্ষাৰ ক্ষেত্ৰত কেনেধৰণৰ তেওঁৰ অভিমত তেওঁ প্ৰকাশ কৰিছিলে সেইটো আচলতে খুব ভালদৰে জনাটো দৰকাৰ। এতিয়া সেইকাৰণে গান্ধীজীৰ যি শিক্ষাৰ ক্ষেত্ৰত তেওঁ নিজৰ সংজ্ঞা আগবঢ়াইছিলে সেইটোক এটা কম্প্ৰিহেনচিভ ডেফিনেশ্যন বুলি কোৱা হয়। গান্ধীজীয়ে কৈছিলে, বাই এডুকেশ্যন আই মিন এন অল ৰাউণ্ড ড্ৰয়িং আউট অফ দি বেষ্ট ইন চাইল্ড এণ্ড মেন বডি মাইণ্ড এণ্ড স্পিৰিট। অৰ্থাৎ শিক্ষাৰ দ্বাৰা এজন ব্যক্তিৰ ফিজিকেল ডেভেলপমেণ্টৰ কথা কৈছিলে, অৰ্থাৎ শাৰীৰিক বিকাশ, ইট এডুকেশ্যন শ্বুড বি ফৰ মেণ্টেল ডেভেলপমেণ্ট, অৰ্থাৎ মানসিক বিকাশৰ কথা কৈছিলে, আৰু এডুকেশ্যন শ্বুড বি ফৰ স্পিৰিচুৱেল ডেভেলপমেণ্ট, আধ্যাত্মিক বিকাশ। কিন্তু কালক্ৰমত আমি যিটো এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিঙৰ কথাটো যদি আমি পাতিবলৈ যাওঁ, শিক্ষা আচলতে থ্ৰী এইডছত নাথাকে, এতিয়া ফ'ৰ এইডছত আহিছে। থ্ৰী এইডছ মানে আগতে কৈছিল যে শিক্ষাৰ মানে আমাৰ শাৰীৰিক মানে আমাৰ ফিজিকেল ডেভেলপমেণ্ট, থ্ৰী এইডছ আমাৰ হেণ্ড যিটো শাৰীৰিক বিকাশৰ কথা কৈছিলে, হেণ্ড হেড অৰ্থাৎ মেণ্টেল বিকাশৰ কথা কৈছিলে, এণ্ড হাৰ্ট এইডছ হাৰ্ট অৰ্থাৎ আধ্যাত্মিক বা স্পিৰিচুৱেল ডেভেলপমেণ্টৰ কথা কৈছিলে। কিন্তু বৰ্তমান হেল্ডি লিভিং অৰ্থাৎ খুব এটা ছাউণ্ড লিভিং, হেল্ডি লিভিঙৰ কথাও এতিয়া সেইখিনি শিক্ষাক ফ'ৰ এইডছ বুলি আচলতে কোৱা হয়। স্বামী বিবেকানন্দ তেওঁ অন্য এজন পাশ্চ্য শিক্ষাবিদ, তেখেতে কৈছিলে যে এডুকেশ্যন ইজ দ্য মেনিফেষ্টেশ্যন অফ দি পাৰফেকশ্যন অলৰেডি ইন মেন। অৰ্থাৎ এজন ব্যক্তিৰ ভিতৰত থকা যি অলৰেডি এজন তেওঁৰ মতে প্ৰত্যেকটো শিশু অন্তৰত কিছুমান গুণ থাকে, এই গুণসমূহ প্ৰকাশ কৰিবলৈ কৰি বিকশাই তোলাটোৱে আচলতে শিক্ষা আচলতে তেনেধৰণৰ হ'ব লাগে। গতিকে স্বামী বিবেকানন্দই শিক্ষাৰ কথা তেনেকৈ কৈছিলে। যদি আমি এতিয়া শিক্ষাৰ বিভিন্ন সংজ্ঞাসমূহ চোৱাৰ পিছত যদি শিক্ষাৰ আচলতে প্ৰক্ৰিয়াবোৰ যদি আমি কেনেধৰণৰ চাওঁ, তেতিয়াহ'লে আমি গম পাওঁ যে ছাৰ জন এডাম তেখেতে শিক্ষাক বায়োপোলাৰ প্ৰচেছ অফ এডুকেশ্যন বুলি কৈছিলে, আৰু দ্বিপাক্ষিক প্ৰক্ৰিয়া অৰ্থাৎ এটা শিক্ষা আচলতে ব্যৱস্থাটো বা প্ৰক্ৰিয়াটো শিক্ষক আৰু শিক্ষাৰ্থী এই দুটাৰ প্ৰক্ৰিয়াৰ মাজতে শিক্ষা সীমাবদ্ধ বুলি তেওঁ নিজৰ মতামত পোষণ কৰিছিলে। কিন্তু কালক্ৰমত দেখা গৈছে আচলতে শিক্ষা এডুকেশ্যন ইজ এ ট্ৰাইপোলাৰ প্ৰচেছ অৰ্থাৎ ত্ৰিপাক্ষিক প্ৰক্ৰিয়া। এজন শিক্ষক আৰু এটা শিক্ষাৰ্থীয়ে আচলতে শিক্ষা নুবুজায়, শিক্ষক শিক্ষাৰ্থীৰ লগতে বিশেষভাৱে যিটো পৰিৱেশ অৰ্থাৎ এনভাইৰনমেণ্ট, ছ'চিয়েল এনভাইৰনমেণ্ট, এই কথাটো আচলতে বিৰাট দৰকাৰ। গতিকে শিক্ষাক শেষত গম পোৱা হ'ল যে ষ্টুডেণ্টছ অৰ্থাৎ লাৰ্ণাৰ্ছ, শিক্ষাৰ্থী, টিচাৰ্ছ, শিক্ষক আৰু পৰিৱেশ, এই তিনিটাৰ কেন্দ্ৰীভূত হৈহে আচলতে শিক্ষা প্ৰক্ৰিয়াটো আচলতে চলে। গতিকে এডুকেশ্যন ইজ এ ট্ৰাইপোলাৰ প্ৰচেছ অফ এডুকেশ্যন। চ' কাৰণ পৰিৱেশ যেতিয়া আৰু সময়ৰ কথা আছে, এডুকেশ্যন ইজ এ ডাইনেমিক প্ৰচেছ, এটা খুব শিক্ষা এটা গতিশীল প্ৰক্ৰিয়া, অৰ্থাৎ সময়ৰ পৰিৱৰ্তনৰ লগে লগে, পৰিৱেশৰ পৰিৱৰ্তনৰ লগে লগে শিক্ষাৰো পৰিৱৰ্তন হয়। আজি 21st century আজিৰ যিটো শিক্ষাৰ ক্ষেত্ৰত তথ্য আৰু প্ৰযুক্তিবিদ্যাই যেনেধৰণৰ পৰিৱৰ্তন আনিছে, সেইকাৰণে আগৰ ট্ৰেডিশ্যনেল এডুকেশ্যনত আমি থাকিলে নহ'ব। পৰিৱেশৰ লগে লগে, পৰিৱেশে যেনেকৈ সময়ে যেনেকৈ মানুহক পৰিৱৰ্তন আনিছে সমাজলৈ, তেনেকৈ শিক্ষাৰ ক্ষেত্ৰতো বহুত ধৰণৰ নতুন নতুন নৱজাগৰণৰ আচলতে সূচনা হৈছে। গতিকে এই ব্যৱস্থাৰ জৰিয়তে আচলতে শিক্ষাক এটা ডাইনেমিক প্ৰচেছ বুলি নামাকৰণ কৰা হয়। আমি আজি এই খণ্ডৰ জৰিয়তে শিক্ষা মানে কি, শিক্ষাৰ বিভিন্ন অৰ্থ কি, শিক্ষাৰ পাশ্চ্য বা পাশ্চাত্য শিক্ষাবিদসকলে কেনেধৰণৰ মতামত আগবঢ়াইছিলে, বা শিক্ষাৰ বিভিন্ন প্ৰক্ৰিয়াসমূহ বিষয়ে গম পালোঁ, অৰ্থাৎ আমি এই কথাটো প্ৰত্যয়মান গ'লোঁ যে শিক্ষাৰ জৰিয়তে মানুহে এনেধৰণৰ জ্ঞান আয়ত্ত কৰে যাৰ জৰিয়তে এজন ব্যক্তিয়ে যিকোনো পৰিৱেশতে নিজকে খাপ খুৱাই চলিব পাৰে, লগতে নিজৰ যিটো ব্যক্তিত্ব গঠনত শিক্ষাই আচলতে বিশেষ ভূমিকা পালন কৰে।